Hey guys, so today I am actually vaccine level go to the second dose for just to my quarter level. So second dose to my cousin go to. So actually second dose level. এডুকারনে ভাবিলো কি আজি তোমাৰ লগে এটা ললো বিকজ তোমাৰ লগে আজি এটা ৰ 2nd অক্টোবৰ হয় সোটো কোৰ্টটো বন্ধ নহলটো কোৰ্টৰে ললো হয় সো এণ্ড সো ইয়া আমি মই কালি কি কৰিলো স্লট চাই পেলাই জিএমচি তে চাইছো জিএমচি চাই পেলাই দিয়া গৈছো পিছফালে দেখিছে ল'ৰাটো সেইটো ল'ৰা মুখৰ কাজিন হয় কিন্তু সি নিজৰ মুখখন দেখা পালে বেয়া পাইছে বকি আছে অ'কে সো এতিয়া আমি জিএমচি গৈছোঁ অলৰেডি বহুত লেট হৈ গ'লোঁ আৰু ন পাম নাপাম যে সো ইয়া ইয়াৰ আছে নেকি ইয়াৰ আছে নি চাচোন অঁ ডিটি দিছেহে জেৰক্স নাই অ'কে চ' আমি একচুৱেলি নিজৰ আইডিটো প্ৰিণ্ট কৰিব লাগে ইয়াত আছে অ'কে পাব লাগে চ' আমি নিজৰ ভাগৰ আই ডি আপোনাৰ ভাগৰ জেৰক্স কৰি ল'লোঁ এতিয়া গৈ আছোঁ জি এম চিলে এইটো হ'ল ভঙাগড় এনিয়া মোৰ কাজিনজনে নিজৰ মুখেই নেদেখায় হি ইজ লাইক ভেৰি ছাৰ মানে মোৰ ঘৰৰ মানুহ কোনো মোৰ ব্লগৰ ওলাব নিবিচাৰে সেইটো এটা প্ৰব্লেম বুজিলে বহুত দুখ এতিয়া গৈ আছোঁ জলদি জলদি পাওঁ দেখিম পাৰে অকল আধা ঘণ্টা বাকী আছে কুইক দেখিছা পাহাৰ গুৱাহাটী সেইটোৱে ভাল চবপিনে পাহাৰ পাহাৰ আৰু জি এম চি দেখোন মাইনা ফোন নকৰে কি কৈছে ফোন কৰি দিয়ক ফোনটো নকৰে মই যে ব্লগবোৰ কৰোঁ মানে ভিডিঅ'বোৰ বনাওঁ পিছত আপলোডে দিয়ে নহয় কিন্তু এইটো আৰু নেক্সট ইয়েৰে দিম কাৰণ ঘৰৰ পৰা সেই দেখোঁ ঘৰ আমাৰ সোমাই গ'লে আকৌ 10-20 টকা হয় নহয় এটাতো মই জি এম চি তেনেকৈ আহি পোৱা নাই চ' এতিয়া গৈ আছোঁ ইয়াত কিবা ল'ব লাগিব কিবা কাৰ্ড বনাব লাগিব নে কিবা কৈছে চ' এতিয়া আমি ইয়াত যাওঁ দেন গৈ পেলাই চাওঁ অ' আচ্ছা ইমান দীঘল লাইন দেখিছে এনেকৈ থাকে আমি মানে আপোনালোকৰ ইমানেই বুজক আমি নাজানো ক'ত ভেকচিন দি আছোঁ আমি য'ত স্ক্ৰিনিং টেষ্ট হৈ আছে মানে কৰোনা টেষ্ট য'ত হৈ আছে আমি তাতে সোমাই গৈছিলোঁগৈ যেন আমি ল'ৰাটোক ক'লোঁ যে কি হৈ আছে ভাইটি ইয়াত আমি আজি শ্লট আছে তাৰপিছত কৈছোঁ ইয়াত নিদিয়ে নহয় ভেকচিনটো ভিতৰতহে দিয়ে চ' এতিয়া আমি আকৌ তালৈ আহি আছোঁ ভাল যে আমি তাত গৈ পেলাই নবহিলোঁগৈ নহ'লে আজি কৰোনা হ'লহেঁতেন চিয়'ৰ তাত এতিয়া ক'ত লয় অ'কে ইয়াত ৱেটিং ৰুম নাই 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 এইটো আপুনি কৰিলে ইয়াতে ৰেজিষ্ট্ৰেশ্যন কৰা নাছিলে চ' এইডোখৰতে শনি মন্দিৰ পালে তাত জ্বলাওঁ চাকি বিকজ মই সদায় শনি মন্দিৰ জ্বলোৱাই হয় চ' আজি এতিয়া ভেকচিন লৈ পেলাই শনি মন্দিৰত চাকিটো জ্বলাই লওঁ আজি এতিয়া শনিবাৰ হৈ গ'ল এয়া চাকি এতিয়া মোৰ ভাইটিয়ে কৈছে যে সিও চলাব চ' এয়া সিও চাকি তাকি লৈ পেলাই ৰখি আছে চ' মোৰ জ্বলাই হৈ গ'ল চাকি এতিয়া মোৰ কাজিনটোৱে ৰখি আছে সি জ্বলাব মানে চ' আমি এতিয়া ৰুদ্ৰাক্ষত সোমাই যাওঁ ই অহা নাই আগতে
So yeah, kita probably gonna lose on. Yeah, ma Durga, Durga puja karne. So iti ami zamaru. So this is end. Hey, hepele par goye so. Wow, ekhon bhale ise bookshop. Hey guys, so ami actually tapra ulai mili ami yate malu yate ulana celebrity. I ohana celebrity. So iti ami ghor goye so ghor gobele pura bhalke kasa du bolibo. Otherwise, you know, I mean, to ever corner that room, I just saw a lot to like it. So, they go home to like a room. Hey guys, so I mean, actually, I'm going to go to the Polalu, as you can see. And okay, so it's a big horror, so I'm going to go to the Polalu because I'm going to buy mistakenly corner that room. So it's a corner মানে কোরোনা স্ক্রিনিং টেস্ট স্ক্রিনিং টেস্ট কিন্তু আমি তাত হুমাল নহুমালু জাস্ট এনেকে এন্টার কৰো কৰোকে উলাই গুছি আইলো সো ডোন্ট গেট আস রং সো ইতি আমি ঘৰ গৈছো ঘৰ পাই পলে আমি ফ্রেশেস হৈ মেলি আজিলে ইমানে সো প্লিজ আপোনালোকে যদি চাই ভাল পায় কি কৰিব জানে শেয়ার সাবস্ক্রাইব সি অন নেক্সট ব্লগ বাই বাই